ইহতে কি করিম বলি ভাবিছা কিবা খবর দিছা নেকি কোনে কি খবর দিয়া কথা কইছে নু আইতা এ সন্দ্রা হতৰ কথা কইছো ও কক কি কথা ইহতে এ কিয়া পড়া লৈ যাব নে আমি তালে লৈ যাব লাগিব তাকে খুদিছো আইতা হিটো কথা আমাক কিয় কব আপোনাকে কব মুখ কবলে দেখুন হিহতে একো মুখ খবরে দিয়া নাই মই ভাবিছিলো তহতালে কিবা ফোন চোন কৰিছে নেকি নাই নাই আমালে ফোনো কৰা নাই কি বা ভাবিছে একো গমে পোৱা নাই নহয় এ গম পোৱা হলে ভাল আছিল সেইটো চিন্তা আপুনি কিয় কৰিছে হিহতেহে কৰিব মই একো খেলে চিন্তা নকৰিম হিহতে ভাবি থাকিব আমি তালৈ যাম ইফালে আমি ইয়াতে ৰৈ থাকিম কথাটো বেয়া নহব জানো হে আইতা মই কি কৈছো আপুনি বুজাই নাই অহ কি ক ছোৱালী যদি সিহঁতক লাগে সিহঁতে নিজেই চিন্তা কৰি কি কৰিব লাগে কৰিব নহয় জোখতকৈ বেছি চিন্তা কৰি আপুনি ধৰফৰাই থকাৰ কোনো প্ৰয়োজন নাই হয় দেই আইতাই যে চব কথালে বেছি বেছি কৰে এই কথাবোৰ আঁত লাগি থাকিলে ভাল লাগে সেইকাৰণেহে কৈছো আঁত লাগিব দিয়ক কিয়নো ইমান চিন্তা কৰিছে আমি বেলেগ কথা এটা পাতি আছো পাতি লওক কিনো কথা ওলাইছে তহঁতৰ মাজত আৰু তহঁতেহে জান পাত পাত মই এমনি নকৰো দে তুমি এইবোৰ কি কৈছা অঁ মই ঠিক কথাই কৈছো ৰাণীক বিয়া কৰাই আনিলে এইখন ঘৰলৈ অমংগল আহিব তাৰে এইবোৰ চিন তোমাৰ নিচিনা মানুহ এজনে এইবোৰ কথা কেনেকৈ চিন্তা কৰিব পাৰিলে তেনেহলে তেনেকুৱা এটা ঘটনা কিয় ঘটিলে তুমি চাগে অসাৱধান হৈ আছিলা আজিয়ে মই অসাৱধান হলো নে সেইকাৰণে মই বাৰে বাৰে তোমাক স্থিৰ হৈ থকা কথা কৈছো অস্থিৰ মনেৰে কাম কৰিলে যিকোনো ঘটনা ঘটিব পাৰে তুমি যিমানে যুক্তি নিদিয়া চন্দ্ৰা মই এটাও ভুল কথা কোৱা নাই তাইক বিয়া কৰাই আনিয়ে আমি যদি সুখত থাকিবই নোৱাৰো মিছামিছি বিয়া কৰাই কি লাভ মই তোমাক আগতে কৈছো সন্তান নোহোৱাকৈও মই সুখী অকল আপোনাৰ মোৰ সুখৰ ওপৰতে সকলো কথা নিৰ্ভৰ নকৰে তুমি মাৰ কথা ক'ব বিচাৰিছা নহয় জানো তেনেহলে শুনা মায়ে মই বিয়া কৰাটো কিয় বিচাৰিছে ঘৰখনৰ সুখৰ কথা ভাবি নহয় জানো যাক বিয়া কৰাই আনিলে ঘৰখনত সুখ অহাৰ কোনো চান্সেই নাই তেনেহলে তাইক বিয়া কৰাই আনি অশান্তি চপাই আনিম নেকি তুমি অশান্তি হ'ব বুলি কিয় ভাবিছা তুমি দেখোন নিশ্চকুৰে দেখিছা মই দেখোন তোমাক কৈছোৱেই সেয়া তোমাৰ দুৰ্বল মনৰ ধাৰণা নহয় চন্দ্ৰা ভগৱানে আমাক আগতীয়াকৈ জাননী দিছে তুমি কথাটো মানি লোৱা মায়ে যদি এতিয়ালৈকে ভবা নাই তুমি মাক বুজাই কোৱা ময়ো কম কি হলো কি কৈছে ই মানে মা মানে চানে কৈ থাকিব নালাগে ই কি কৈছে সেইটো কওক তেওঁ কৈছে ৰাণীক বিয়া কৰালে বোলে ঘৰখনলৈ অমংগল আহিব তাৰে বোলে এইবোৰ চিন দেখুৱালে মানে গাত জুই লগাটো তেওঁৰ মতে বিয়াখন কেঞ্চেল কৰিব লাগে বোলে কি জুই লাগিছে অঁ কেনেকৈ জানো জুই লাগিল দাদায়ো বোলে গম নাপালে বৰ বেয়া কথা হ'ল কি হ'ল বিয়াৰ দিনাই গাত জুই লাগিছে কথাটো অকণমান ভাবিবলগীয়া নহয়নে কি মিন কৰিছা তুমি বেলেগ একো মিন কৰা নাই কথাটো কৈছোহে বেলেগ কথা ইয়াত একো নাই সি মানুহটো অকণমান অসাৱধান দাদা অসাৱধান মোৰ বিশ্বাস নহয় আৰু অসাৱধানেই যেনিবা সেইবুলিতো জ্বলি থকা চাকিটোত বহি দিয়া নাই অসাৱধান মানুহৰনো কি আছে জ্বলি থকা চাকিত বহি দিব লাগিব বুলিতো কথা নাই হলেও মাহঁতে কথাটো অকণমান ভালকৈ ভাবিলে ভাল হয় এতিয়াও কিন্তু সময় আছে সময় এতিয়াও আছে মানে কি বুজাব খুজিছা তুমি যি বুজিছা সেইটোৱে কৈছো জানো তুমি যে চিধাই নেগেটিভটোৱে ভাবিবা মই ভালকৈ জানো আরে মই যি বুঝিছো সেইটোহে কৈছো তুমি যি ভাবা ভাবি থাকা তোমাক যে আচলতে কবই নালাগিছিল দেরি হৈছে চিন্তা কৰি আছা বুলিহে কলো আৰু শুনা এটা কথা ঠিক জানি থবা এইখন বিয়াই মঙ্গলে মাতক বা অমঙ্গল বিয়াখন যে হব সেইটো হলে খাটা সেইটো তোমালোকৰ কথা মোৰ মনলে যিটো আহিছে সেইটো মই কবই লাগিব তুমি মনেৰে যি ভাবা ভাবি থাকা কাৰো আগত প্ৰকাশ নকৰিলেই হ'ল ৰাখিছো মই বিয়াৰ দিনাই জুই লাগিছে কি ভাবিছে বাৰু মানুহবোৰে এইখন বিয়াই যে জুই লগাব খাটাম তই আৰু এটা কথাও নকবি কিন্তু মা মই তোক কথা নকবলৈ কৈছো নে নাই
কিহৰ ইমান হুলস্থুল হৈছে ও তই যিমানে যি নকলেও এখন বিয়া হব বুলি কৈছো হবই ও গড এতিয়াৰ বিয়া নহবলৈ সময় আছে নেকি তই অলপ মনে মনে থাকচোন মই ইয়াক বেলেগ কথা এটা কৈ আছো তোৰ কাপোৰতে জুই লাগক বা জুই লাগি দেহাৰ এফাল পুৰি যাওঁ তথাপি এই বিয়া হবই মোৰ কথা শুনি কোনোবাই হয়তো ভাবিব মই কেনেধৰণৰ মা তেওঁলোকক বুজাবলৈ মই এষাৰেই কথা ক'ম যে টেঙা আম এবাৰেই বেচিব পাৰি অন্তত মোক এতিয়া ঘৰৰ ভিতৰত সোমাই কথা পাতি থাকিবলৈ সময় নাই সকলোৱে নিজৰ নিজৰ কামত যাব লাগে যি সময়ত বিয়াৰ লগ্ন পৰিছে সেই সময়তে বিয়া হ'বই যা ওলাগৈ মিছাই ইমানখিনি কৰিলোঁ একো কামতে নাহিল মই কি কৈছো বুজি পাইছাতো তহঁতে চিন্তা কৰিবলৈ হাক দিলেও মোৰ দেখোন চিন্তাহে লাগিছে কিয় সময়তকৈ বেছি দেৰি কৰিছে নহয় নাতিনীয়েকক উলিয়াই দিবলৈ আপোনাৰ ইমানেই মন গৈছেনে আইতা উলিয়াই দিবলৈ লৈছোঁ যেতিয়া উলিয়াইতো দিবই লাগিব গম পাইছোঁ কিন্তু তাই 5 মিনিট সময় এটা বেছিকৈ থাকিলে আপুনি ভালহে পাব লাগে হওঁতে ভালেই পাব লাগিছিল কিন্তু সকলো সময়তে ভাল লগাবোৰ বেলেগ হয় যে কি এ কৈছোঁ কিবা এটা তই বুজি পাব নালাগে দে তই এটা কাম কৰচোন কি কাম মোৰ যাবলৈ ভাল লগা নাই তয়ে ফোন এটা কৰি সুধচোন কিয়নো বা ইমান দেৰি কৰিছে মই নোৱাৰোঁ আইতা আপোনাৰ যদি ইমানে বেছি চিন্তা লাগিছে আপুনি নিজে এবাৰ গৈ আহকগৈ মোৰ যাবলৈ বেয়া লাগিছে কাৰণেহে কৈছো আপোনাৰ চিন্তা হৈছে কাৰণেহে কৈছো একো নহয় দেৰি হৈছে কাৰণেহে আপুনি খবৰ ল'ব গৈছে তেওঁলোকে একো বেয়া নাভাবে নহয় তাকে কি কৰো ভাবি চাওঁ ৰ পিছে কইনাই মুখখন উলিয়াই থব নাপায় নহয় ঢাকি থব লাগে আমাৰ কইনাৰ মুখখন ঢাকি দিলো দেই কিনো এনেকৈ গুমুঠা মুখেৰে আছ মনটো অকণমান মুকলি কৰি থাকিব নোৱাৰ নেকি সি যেনেকৈ থাকে থাকক তই তোৰ কাম কৰ মন্দিৰলৈ যাবলৈ ওলাই মই এতিয়া কি কৰিব লাগে মুখখন অকণমান বন্ধ কৰি থাক মই কথা এটা ভাবিছো মা কোৱাচোন ৰাণী মন্দিৰলৈ খোজকাঢ়ি আহিলে ভাল নালাগিব নহয় সেইকাৰণে ভাবিছো মই তাইক গৈ লৈ আহোঁগৈ নেকি আপোনালোক মন্দিৰলৈ গৈ থাকক ঠিক আছে বাৰু বলক তেনেহ'লে ইমান দেৰি হৈছে যেতিয়া কিবা এটাতো গণ্ডগোল হৈছে কি হৈছে বাৰু কোৱা আমি গৈ আছো দেই আহিছা নেকি মই আকৌ দেৰি হোৱাৰ কাৰণে যাওঁ বুলিয়ে ওলাইছিল নাই নাই আহিব নালাগে আমি গৈ পামেই ঠিক আছে দিয়া তাৰমানে বিয়াখন হ'বই চন্দ্ৰালী বৌয়ে যে কি ভাবিছে নহয় আচ্ছা শুনাচোন ৰাণী তোমালোকৰ ফালৰ পৰা আৰু কোনোবা যাব নেকি যদি যায় আমি একেলগে যাব পাৰিলোহেঁতেন হ' মই আকৌ তোমাকে সুধি আছোঁ তুমিনো কেনেকৈ জানিবা মই জেঠাইকে সুধো জেঠাই ৰাণী গানিবলৈ গৈছে অকলে আৰু কোন যাব বাকী কেইজনক দেখিছাই নহয়
নহয় মানে বউ অকলে যোৱাতকৈ তুমি বা মই কোনোবা এজন যাব পাৰিলোহেঁতেন। কি যে কথাবোৰ কৈ থাকা নহয় তুমি, তাই কিবা অচিনাকি ঠাই এডোখৰলৈ গৈছে নেকি বাৰু? গাড়ীত বস্তু কেইটামান আছে, উলিয়াই আনা। অকণমান দেৰি হ'ল। অহ, তাকে মই বোলো কিহৰ ইমান দেৰি হ'ল? এটাৰ পাছত এটা লেঠা শেষে নহয় নহয়। আপোনালোক ৰেডি নহয়? অঁ, তাই যাবলৈ ওলাইছে। অঁ, বাকীবোৰ মানুহ মন্দিৰ পালেগৈ। মই ভাবিলো তাইক লৈয়ে যাওঁ। অঁ, হয় নেকি? আহা আহা। বেয়া নাপাবা ৰাণী, মোৰ আহোঁতে অলপ পলম হ'ল। তোমালোকে কথা পাতা দেই, মোৰ অকণমান বাহিৰত কাম আছে। তোমাৰ চাগে আমনিয়ে লাগিছে ন? বাকী সকলো মন্দিৰলৈকে গৈছে, মইহে তোমাক নিবলৈ গুচি আহিলোঁ। আচ্ছা শুনাচোন ৰাণী, তোমালোকৰ ফালৰ পৰা আৰু কোনোবা যাব নেকি? যদি যায় আমি একেলগে যাব পাৰিলোহেঁতেন। হ' মই আকৌ তোমাকহে সুধি আছোঁ, তুমিনো কেনেকৈ জানিবা? মই জেঠাইকে সুধোঁ। জেঠাই! ৰাণী ক'ত আৰু তুমি কইনা সাজাত কিয়? এতিয়া আৰু কান্দি থকাৰ সময় নাই গীতা, মুখ খোলা খুলিকৈ কোৱা, ৰাণী ক'ত? ৰাণী নাই নাই, ক'ত গ'ল? ছোৱালীজনী চকু মেলি চাবা প্ৰভু, মোৰ তাইক দিবলৈ একো নাই। তাই ভালে ভালে থাকক, সুখী হওক, এইটোৱে মই সদায় বিচাৰোঁ। এই গোটেই ঘটনাটোৰ কাৰণে মই দুখী। মানে মোক সকলো কথা খুলি কোৱা। মানৱে ৰাণীক ভাল পায়। প্ৰথমতে মই বা ৰাণীক কোনোৱে এই কথাটোত গুৰুত্ব দিয়া নাছিলোঁ। সঁচা কথা ক'বলৈ হ'লে ৰাণীয়ে তাক সহ্য কৰিব পৰা নাছিল। কিন্তু ৰাণীৰ বিয়াখন যেতিয়া ঠিক হ'ল,
যে এনেকৈ প্ৰাৰ্থনা কৰিলি যে আজি মোৰ মনৰ ভিতৰত থকা সকলো মানৱভিমান উটুৱাই দিছোঁ। যিটো মানৱে কেৱল ভাল পাব জানে, ভাল পোৱা নাপালোঁ বুলি অভিমান কৰিব নাজানে। গীতা, আজি মই মিছা নকওঁ, মই ৰাণীক বহুত ভাল পাইছিলোঁ আৰু এতিয়াও পাওঁ। তাইক লৈ মই ভৱিষ্যতৰ সপোন দেখিছিলোঁ। ভবা কথাবোৰ ভবা হয় আৰু, কাৰণ কথাবোৰ ক'ব পৰাকৈ মোৰ ওচৰত বহুত কিবা কিবি নাছিল। ফুটা কৰিও নথকা ল'ৰা এটাক লৈ যে কোনেও সপোন নেদেখে সেইটো মই ভালদৰে জানিছিলোঁ, আৰু জানিছিলোঁ কাৰণেইতো মোৰ মনৰ ভাৱ তাইৰ আগত প্ৰকাশ কৰিব পৰা নাছিলোঁ। খং উঠিছিল মোৰ, মোক বুজি নোপোৱাৰ কাৰণে, তাইৰ ভাল পোৱা নোপোৱাৰ কাৰণে মোৰ অভিমান হৈছিল। নিজকে শেষ কৰি গোটেই পৃথিৱীখন শেষ কৰি দিবৰ মন গৈছিল। পাৰলৈ উঠি আহি মোক যিখিনি কথা ক'লে মই ভালকৈ বুজি পালোঁ। ৰাণীক হেৰুৱাই বৰ দুখ পাইছে, আৰু এইফালে ৰাণীয়েও বাধ্যত পৰিহে বিয়াখনত মত দিছে। এই গোটেইবোৰ কথা চিন্তা কৰি শেষত মই ভাবিলোঁ, যদি সিহঁতক অকণমান সহায় কৰোঁ তেনেহ'লে দুয়োটাকে বৰ উপকাৰ কৰা হ'ব। আৰু মই মই আজিলৈ কাকো ভাল পোৱাই নাই। মই নাজানো মোক কোনোবাই ভাল পায় নে নাপায়। কাৰো ভাল পোৱা নাপালেও মই ভাল পোৱাৰ অনুভৱ বুজি পাওঁ, ভাল পোৱাক সন্মান কৰোঁ। ৰাণী বিয়া হৈ যাব বুলি শুনি তই কিমান আঘাত পাইছ মই খুব ভালদৰে অনুভৱ কৰিছোঁ। তাতোকৈ ডাঙৰ কথা, ৰাণীয়ে এই সিদ্ধান্ত কিয় ল'ব লগা হ'ল তই জাননে? কি হ'ব আৰু, সিদ্ধাৰ্থদাৰ টকা আছে, যিখন ঘৰত কাম নকৰিলে সিহঁতে খাবলৈ নাপায়, সেইখন ঘৰৰ বোৱাৰী হোৱাৰ সুবিধানো তাই কিয় এৰি দিব? লাগিলে এজনী অনাই হওক,